नमस्कार सकलक मैं यूट्यूब चेनेल प्रज्ञा आसाम स्वागत जानसो मैं मृदुल कलिता तो आम क्लास टेनर साइन्सर जी सीरीज आरम्भ करे आज पार्ट फाइव आगर भिडिओं तुम लोग चबा नाचाले ये बुझी नपा तो आम प्रश्न मानने जीवन समीकरण आए समीकरण के सन्तुलन सन्तुलन करा शिकी तो आम अनुशील जी चेप्टार वानर अनुशीलनर फाइव नम्बर तो जो कल जो पार्ट हो गल आज सिक्स नम्बर तो चबा सिक्सर ए तो कि दी तुम लोग बहि कलम लहि जबा कितना रखा मैं प्रश्नबाक लिखा ना प्रश्नब कित अनुशीलन छः नम्बर प्रश्न तो ऊल्सो है सीरियसलि बस्तुवी लबा और तुम लोग सीरियसलि इते ला बेलेगे शिकार दरकार ना बोली मैं भाव HNO3 नाइट्रिक एसिड प्लस इते टेंशन ना इते संकेत लिखी दी से आम केवल सन्तुलन लगे प्लस कैल्शियम हाइड्रक्साइड CaOH टू टू क्यों आहिले कैल्शियम जोजता दुई तार पिछत कैल्शियम नाइट्रेट CaNO3 2 तार पिछत प्लस H2O प्लस H2O एक तुम लोग सन्तुलन लगे चला प्रथम भल्के चुना हाइड्रोजेन कईटा आए एटा आए इते और इते दूटा आए माने तीन हाइड्रोजेन एक सैड तीन एक सैड कईटा दूटा ठीक है मिलाम बार नाइट्रोजेन कईटा आए एटा आए इफाले आको नाइट्रोजेन एनेके दिया आए दूटा आए रबा नाइट्रोजेन तो धुनिया के मिला पारि नाइट्रोजेन तो मिले लग रबा न कारण इतने नाइट्रोजेन दूटा आए इते एटा आए गए जी सहजते मिला पारि सीट आगते मिला लग इते दुई दिया बाकी देखा जा पिछत कि ठीक है तो नाइट्रोजेन तो मिली गल नाइट्रोजेन तो मिलार लगे तुम इफाल चाहवास हाइड्रोजेन कईटा हो गल इते दूटा और इते दूटा चार गल ये कईटा आटा है गए इते दिया दुई दिया इते दुई दियारे हाइड्रोजेन कईटा हो गल चार ठीक है इतना चुना अक्सिजेन कथा आम हाइड्रोजेन चालू नाइट्रोजेन चालू अक्सिजेन तो मिली से ना चुना ना अक्सिजेन तो चुना इतने तीनटा दुबार आनीटक दुबार माने इते छा इते दूटा छये दुए आठटा इतना इते चुना तीनटक दुबार छा और इते दूटा माने इते दुई आ मानने हाइड्रोजेन दूटक दुबार और अक्सिजेन एटक दुबार दूटा और तीनटक दुबार छा छये दुए आठटा गए अक्सिजेन कईटाओ मिली गई तो यार बाकी थकिल का चाह कैल्शियम कैल्शियम एटा आए इफाले कईटा आता आ तुम लोग निश्चय बुझी पाला आराम से ही सन्तुलित हो गल इतना सेकेंड तो चाँव बी तो चाँव बी तो किस चबा सोडियम हाइड्रक्साइड एन ए संकेत मन करा मैं नाम कह गई सोडियम हाइड्रक्साइड प्लस H2SO4 H2SO4 सालफ्यूरिक एसिड बुली कह H2SO4 यू तुम लोग मैं जैसे हेरी बुझा एसिड खारक और लवण सेकेंड चेप्टार बुझा तुम लोग सालफ्यूरिक एसिड ভালকে পাবা আৰু কথাটো কি মই ইয়াৰ পিছত এটো কেমিষ্ট্ৰি বুজালো নহয় নেক্সট তোমালোকৰ এইটো চেপ্টাৰ শেষ হোৱাৰ পিছত মই ফিজিক্স ষ্টাৰ্ট কৰিম ফিজিক্সৰ চেপ্টাৰ 10 পোহৰৰ প্ৰতিফলন আৰু প্ৰতিহৰণ তোমালোকৰ স্কুলত যিবিলাক ইউনিট টেষ্ট হ'ব তাত চাগে এটা কেমিষ্ট্ৰি দিব এটা ফিজিক্স দিব যাতে দুটা কমপ্লিট হয় ইউনিট টেষ্টলৈকে আৰু সেইটো হাফ ইয়াৰলি এক্সামতো লাগিব মানে ফিজিক্সৰ সেইটো লাগিব ঠিক আছে পাৰিলে বায়'লজিৰ অকণমান বুজাই দিম বায়'লজি চেপ্টাৰ 6টো লাগিব ঠিক আছে এতিয়া H2SO4 তাৰপিছত সোডিয়াম সালফেট Na2SO4 Na2SO4 এইটো সোডিয়াম সালফেট তাৰপিছত কি আছে পানী H2O পানীটো সকলোতে হৈ আছে এতিয়া চাবা মিলাইছো যিটো সহজতে মিলাব পাৰি সেইটো তাক আগতে মিলাবা সোডিয়াম সোডিয়াম এটা আছে এফালে যদি সোডিয়াম চাও দুটা আছে গতিকে আরামসে ইয়াতে এটা দুই দি দিয়া পাছত কি হয় দেখা যাব এটা দুই দিয়ার লগে লগে বাকিবিলাক কি হল চোৱা অক্সিজেন চোৱা অক্সিজেন কি হল দুটা আর ইয়াতে চারিটা ছয়টা হল ইয়াতে এফালে এতিয়া অক্সিজেন ইয়াতে চারিটা ইয়াতে এটা হে আছে গতিকে পাঁচটা হৈ আছে তো ইয়াতে এটা দুই দিয়া
এটা দুই দিলে অক্সিজেন কেইটা হৈ গ'ল দুটা হৈ গ'ল নিশ্চয় বুজিছা হয়নে অক্সিজেন দুটা হৈ গ'ল এই দুটা আৰু চাৰিটা ছয়টা এইফালেতো ছয়টা আছে এতিয়া হাইড্ৰজেন কি হৈ গ'ল চোৱা ইয়াতে হাইড্ৰজেন দুটা আৰু ইয়াতো হাইড্ৰজেন দুটা মানে দুটাই দুটাই চাৰিটা এতিয়া ইয়াতে হাইড্ৰজেন দুটাকৈ দুবাৰ মানে চাৰিটা নিশ্চয় বুজি পাইছা তো হাইড্ৰজেনো মিলি গ'ল তাৰপিছত ছালফাৰ ছালফাৰ কেইটা আছে এটা আৰু ইয়াতো কেইটা আছে এটা তো বাকী চব মিলি গ'ল হয়নে নহয় তো নিশ্চয় বুজি পালা বহুত ইজি তাৰপিছত কুৱেশ্যন চিটো চাম আমি চিটো চাম চিটোত কি আছে ছডিয়াম ক্লৰাইড NaCl তাৰপিছত ছিলভাৰ নাইট্ৰেট AgNO3 এজি মানে ছিলভাৰ ছিলভাৰ NO3 ছিলভাৰ মানে ৰূপ আমি যিটো পিন্ধো অলংকাৰ এইটো ছিলভাৰ নাইট্ৰেট তাৰপিছত এই দুটা লগ লাগি কি হৈ গ'ল ছিলভাৰ ক্লৰাইড AgCl ছিলভাৰ ক্লৰাইড হৈ গ'ল তাৰপিছত NaNO3 ছডিয়াম নাইট্ৰেট দুটাৰে যিটো NaNO3 এইটো এতিয়া সন্তুলন কৰিব লাগে এইটো সমীকৰণটো ঠিক আছে এতিয়া তোমালোকে চোৱা ছডিয়াম এটা আছে এইফালেও কেইটা আছে এটা আছে হয় পাইছে বুজি ঠিকে আছে তাৰপিছত ক্লৰিন এটা আছে এইফালেও কেইটা আছে এটা আছে ঠিকে আছে ছিলভাৰ এটা আছে এইফালেও কেইটা আছে এটা আছে চব ঠিকে আছে নাইট্ৰজেন কেইটা আছে এটা আছে এইফালেও এটা আছে অক্সিজেন কেইটা আছে তিনিটা আছে এইফালেও কেইটা আছে তিনিটা ইয়াতে কোনো বেমাৰ আজাৰ নাই চব মিলি আছে ঠিক আছে বুজি পাইছা থাকে কেতিয়াবা মানে ভাগ্য যেতিয়া মানুহৰ ভাল হয় এনেকুৱা কামবিলাক হয় তাৰমানে একো মিলাবই নালাগে মিলি থাকে তো গতিকে ভাগ্য তোমালোকৰ ভাল নে মোৰেই ভাল নাজানো কাৰোবাৰ ভাল আৰু এবাৰ আমি D2 চাম D2 কি কৈছে D2ত কৈছে BaCl2 বেৰিয়াম ক্লৰাইড BaCl2 প্লাছ H2SO4 এইটো ক'লোৱে H2SO4 এটা নতুন তোমালোকৰ কাৰণে যৌগ এইটো ছালফিউৰিক এচিডৰ সংকেত তো তাৰপিছত এই দুটা লগ লাগি কি হৈছে বেৰিয়াম ছালফেট BaSO4 প্লাছ কি হৈছে HCl হাইড্ৰক্লৰিক এচিড এই দুটা এচিড দেই হাইড্ৰক্লৰিক এচিড মনত ৰাখিবা এইটো বহুত ইম্পৰ্টেণ্ট এচিড আমাৰ পেট মেৰে এটা হয় তাৰপিছত চাবা এইবাৰ সন্তুলন কৰিম বেৰিয়াম কেইটা আছে এটা আছে এইফালেও এটা আছে বঢ়িয়া মিলি আছে এনেকৈ হ'লেতো কথাই নাছিল হয়নে ক্লৰিন কেইটা আছে দুটা আছে ক্লৰিন পৰমাণু এইফালে এটা আছে গতিকে আৰামছে ইয়াতে দুই দিয়া গতিকে ক্লৰিন দুটা হৈ গ'ল কিন্তু ইয়াতে দুই দিয়াৰ লগে লগে হাইড্ৰজেন কেইটা হৈ গ'ল দুটা অ' লাকিলি এইফালেও কেইটা আছে দুটা আছে ঠিক আছে পাইছা বুজি তাৰপিছত বেৰিয়াম মিলিল ক্লৰিন মিলিল হাইড্ৰজেন মিলিল এইবাৰ চাম ছালফাৰ ছালফাৰ এটা আছে ঠিক আছে এটাই আছে অক্সিজেন চাৰিটা আছে ইয়াতো চাৰিটা আছে হৈ গৈছে নিশ্চয় বুজি পাইছা এতিয়া আমি কুৱেশ্যন নম্বৰ 7লৈকে যাম 5 হ'ল 6 হ'ল 7 চাম এতিয়া 7 এড কৰাৰ পিছত বাকী কুৱেশ্যনবিলাক আমি আলোচনা কৰিম ঠিক আছে কুৱেশ্যনবিলাক ডিছকাছো কৰিম তাৰ আনচাৰবিলাকো তোমালোকক দিম টেনশ্যন নল'বা চব ওৱান ষ্টপ চলিউশ্যন বুলি কৈছোঁ কাক যে চব পাবা চব বুজি নাপালে কমেণ্টত জনালেই হ'ল হয় 7 অনুশীলনী 7ৰ এইটো চাম 7ৰ এইটো কি কৈছে কেলছিয়াম হাইড্ৰক্সাইড প্লাছ কাৰ্বন ডাই অক্সাইড হৈ আছে অক্সাইড হ'ব আৰু এই দুটা লগ লাগি কিতাপখন চাবা প্ৰশ্নটো কেলছিয়াম কাৰ্বনেট আৰু পানী হৈছে ইয়াতে কিন্তু শব্দত লিখি দিছে এইকেইটা শব্দ সমীকৰণ বুলি কয় আমি সংকেতকেইটা নিজে লিখিব পাৰিব লাগিব হয় সংকেতকেইটা নিজে লিখিব পাৰিব লাগিব নিশ্চয় পাৰিম প্ৰথমতে আছে কেলছিয়াম হাইড্ৰক্সাইড কেলছিয়াম হাইড্ৰক্সাইডৰ সংকেতটো লিখি লৈছোঁ CaOH কেলছিয়ামৰ যোজ্যতা 2 হাইড্ৰক্সাইডৰ 1 গতিকে 2টো হাইড্ৰক্সাইডৰ লগত আহিব এনেকৈ হয় নহয় বুজি পাইছা কেলছিয়াম হাইড্ৰক্সাইড তাৰ লগত
কোনে বিক্রিয়া কৰিছে কাৰ্বন ডাই অক্সাইড কেলসিয়াম হাইড্রক্সাইডৰ সংকেত CaOH2 তাৰ লগত বিক্রিয়া কৰিছে কাৰ্বন ডাই অক্সাইড কাৰ্বন ডাই অক্সাইডৰ সংকেত হৰুচলিও জানে হৰুচলিৰ মাকবেলাকেও জানে তো তাৰ পিছত এই দুটা বিক্রিয়া কৰি কেলসিয়াম কাৰ্বনেট উৎপন্ন কৰিছে কেলসিয়াম কাৰ্বনেট তেতিয়া কেলসিয়াম কাৰ্বনৰ সংকেত লাগি CA কেলসিয়ামৰ কাৰণে CA কাৰ্বনেট মানে হল CO3 এতিয়া যোজ্যতাৰ কথা ভাবা কেলসিয়ামৰ যোজ্যতা 2 কাৰ্বনেটৰ যোজ্যতাও 2 গতিকে দুটা যেতিয়া একে হয় তেতিয়া এটাও লিখিব নালাগে ঠিক আছে তাৰপিছত পানী কি উৎপন্ন হৈছে পানী পানীটো ফ্রি আৰু তাৰ মানে সকলোতে হৈ আছে ঠিক আছে আমি সংকেতটো লিখিলো এতিয়া আমি ইয়া কি কৰিব লাগে সন্তুলন কৰিব লাগে আৰামসে সোৱা কেলসিয়াম কেইটা আছে এটা আছে এইফালেও কেইটা আছে এটাই আছে হয়নে তাৰপিছত সোৱা অক্সিজেন ইয়াতে কেইটা আছে দুটা এটা ব্ৰেকেট দি টু আছে মানে অক্সিজেনো দুটা হাইড্ৰোজেনো দুটা গতিকে অক্সিজেনটো চাওঁ অক্সিজেন দুটা ইয়াতো দুটা মানে দুটা দুটা চাৰিটা এইফালে চোৱা অক্সিজেন ইয়াতে তিনিটা আৰু এটা চাৰিটা হৈ আছে মিলি আছে তাৰপিছত অক্সিজেনটো মিলিল কেলছিয়াম মিলিল এইবাৰ আমি হাইড্ৰোজেনক চাম হাইড্ৰোজেন ইয়াতে কেইটা দুটা ইয়াতো চোৱাচোন দুটাই আছে হাইড্ৰোজেনো মিলি আছে বাহ বঢ়িয়া ন তাৰপিছত বাকী আৰু থাকিল কোন কাৰ্বন কাৰ্বন এটা আছে ইয়াতো কাৰ্বন কেইটা আছে এটা আছে মোৰ বোধেৰে সন্তুলন হৈ আছে চোৱাচোন ভালকে সন্তুলন হৈ আছেনে আৰু এবাৰ কেলছিয়াম আছে কেলছিয়াম চেম আছে অক্সিজেন ইয়াতে দুটা ইয়াতে দুটা চাৰিটা ইয়াতে তিনিটা আৰু এটা চাৰিটা বঢ়িয়া হাইড্ৰোজেন দুটা ইয়াতে দুটা এই সুন্দৰ ই সন্তুলন হৈ আছে এতিয়াও ভাগ্য ভাল ইয়াতো বেমাৰ আজাৰ নাই এতিয়া আমি বি নম্বৰটো চাম বি নম্বৰটো কি হৈছে জিংক প্লাছ চিলভাৰ নাইট্ৰেট তাৰপিছত জিংক নাইট্ৰেট আৰু চিলভাৰ জিংক নাইট্ৰেট আৰু চিলভাৰ এতিয়া সন্তুলন কৰিম চাবা সমীকৰণটো আগতে লিখি ল'ম প্ৰশ্নটো চাবা ভালকৈ জিংক জিংক মানে হ'ল তোমালোকৰ ZN ঠিক আছে প্লাছ চিলভাৰ নাইট্ৰেট AgNO3 চিলভাৰ নাইট্ৰেট AgNO3 তাৰপিছত চিলভাৰ নাইট্ৰেট হ'লে AgNO3 হ'ব জিংক নাইট্ৰেট এই দুটাৰ লগ লাগি ZnNO3 এটা দুয়োটাৰে যোজ্যতা 1:1 এটা একো লিখা নাই সেইকাৰণে কিন্তু জিংকৰ যোজ্যতা 2 নাইট্ৰেটৰ 1 গতিকে ইয়াৰ লগত এটা কি আহিব 2 আহিব জিংকৰ যোজ্যতাটো তাতে যাব হয় তাৰপিছত চিলভাৰ চিলভাৰ মানে Ag হয় বুজি পালা নিশ্চয় পাইছা এতিয়া চাবা কি আছে জিংক এটা আছে এইফালেও কেইটা আছে এটা আছে সুন্দৰভাৱে মিলি আছে হয়নে তাৰপিছত চিলভাৰ এটা আছে এইফালেও কেইটা আছে এটা আছে ধুনীয়াকৈ মিলি আছে কিন্তু নাইট্ৰ'জেন কেইটা আছে এটা আছে ইয়াতে নাইট্ৰ'জেন কেইটা আছে দুটা আছে নিশ্চয় বুজি পাইছা ইয়াতে নাইট্ৰ'জেন এটা আছে ইয়াতে নাইট্ৰ'জেন কেইটা আছে দুটা আছে গতিকে মিলাব লাগিল ইফালে যিহেতু দুটা আছে তোমালোকে ইয়াতে এটা 2 দি দিয়া নাইট্ৰ'জেনটো মিলি গ'ল এতিয়া নাইট্ৰ'জেনটো মিলাৰ লগে লগে চিলভাৰ কেইটা হৈ গ'ল দুটা হৈ গ'ল ন চিলভাৰ দুটা হৈ গ'ল কিন্তু চিলভাৰ এইফালে কেইটা আছে এটা আছে গতিকে ইয়াতো এটা 2 দি দিয়া চিলভাৰটোও মিলি গ'ল নাইট্ৰ'জেন মিলিল চিলভাৰ মিলিল তেতিয়া অক্সিজেন কি হ'ল চোৱা অক্সিজেন তিনিটা আছিল তিনিটাকৈ দুইবাৰ তিনিটাকৈ দুইবাৰ হ'লে 6টা গতিকে ইয়াতেও চোৱা অক্সিজেন তিনিটাকৈ দুবাৰ 6টা মিলি আছে ঠিক আছে বাকী কি মিলা নাই নাইট্ৰ'জেন মিলিল জিংক মিলিল ঠিক আছে হৈ গৈছে নিশ্চয় বুজি পাইছা এতিয়া আমি চি নম্বৰটো চাম সি নাম্বাৰটো কি কৈছে এলুমিনিয়াম এলুমিনিয়ামৰ সংকেতটো হ'ল এল প্লাছ এতে অকলে থাকিলে যোজ্যতাৰ কথা চাবই নালাগে এলুমিনিয়ামে কাৰ লগত লগ লাগিছে কপাৰ ক্লৰাইড কপাৰৰ কাৰণে চি ইউ ক্লৰাইডৰ কাৰণে চি এল যোজ্যতাখিনি চাই লোৱাচোন কপাৰৰ যোজ্যতা 2 ক্লৰিনৰ 1 গতিকে কপাৰ ক্লৰাইড চি ইয়াতে এইটো যাব এইটো এনেকৈ আহিব ইয়াতে এটা 2 আহিব কপাৰ ক্লৰাইডৰ সংকেত চি ইউ চি এল 2 তাৰপিছত এলুমিনিয়াম ক্লৰাইড এই দুটা লগ লাগি কি সৃষ্টি হৈছে এলুমিনিয়াম ক্লৰাইড এলুমিনিয়ামৰ এলুমিনিয়াম ক্লৰাইডৰ সংকেত এ এল চি এল গতিকে এলুমিনিয়ামৰ যোজ্যতা 3 ক্লৰিনৰ যোজ্যতা 1 যোজ্যতাবিলাক ওলাব জানিব লাগিব
নাজানিলে মোক জনাবা। গতিকে তিনিটো ইয়াতে আহিব, একটো ইয়াতে আহিব, একটো লিখিব নালাগে, তিনিটো ইয়াতে লিখি দিলে হ'ল এলুমিনিয়াম ক্লোরাইড, নিশ্চয় বুজি পাইছা। তাৰপিছত আৰু কি হৈ গ'ল, কপাৰ চি কিউ, ঠিক আছে, নিশ্চয় বুজি পাইছা। এতিয়া আমি সন্তুলন কৰিম, চাবা এলুমিনিয়াম কেইটা আছে, এটা আছে, ইয়াতো এলুমিনিয়াম কেইটা আছে, এটাই আছে, হয়নে, মিলি আছে। কপাৰ ইয়াতে কেইটা আছে, এটা আছে, ইয়াতে কপাৰ কেইটা আছে, এটা আছে, কপাৰো মিলি আছে, কিন্তু মিলা নাই কি, ক্লোৰিন মিলা নাই, ক্লোৰিন দুটা আছে, ইয়াতে কেইটা আছে, তিনিটা আছে, নিশ্চয় বুজি পাইছা। গতিকে মই তোমালোকক এটা কথা কৈছিলোঁ যে অযুগ্ম সংখ্যা থাকিলে তোমালোকে মিলাব নোৱাৰা, গতিকে অযুগ্মটোক যুগ্ম কৰি লোৱা, ইয়াতে এটা দুই দিয়ে আৰামছে হৈ গ'ল, গতিকে ইয়াতে দুই দিয়াৰ লগে লগে ক্লোৰিন তিনিটা আছিলে নহয়, ছয়টা হৈ গ'ল, হয়নে, ছয়টা হৈ গ'ল, মানে যুগ্ম কৰি ল'লোঁ, তিনিটাকে দুইবাৰ হ'লে ছয়টা হৈ গ'ল, ইয়াতে দুটা আছে, ছয়টা বনাব লাগে, দুটাকে কেইবাৰ হ'ব লাগিব, তিনিবাৰ হ'ব লাগিব, তেতিয়াহে ক্লোৰিন ছয়টা হ'ল, হয়নে, ইয়াতে দুই দিয়াৰ লগে লগে কি হৈছিল, ক্লোৰিনটো ছয়টা হৈছিল, কিন্তু এলুমিনিয়াম দুটা হৈছিল, এলুমিনিয়াম কিন্তু এইফালে এটাহে আছে, গতিকে এলুমিনিয়ামটো নিমিলা হ'ল, ইয়াতে এটা কি দি দিয়া, দুই দি দিয়া, এতিয়া ক্লোৰিনটোক মিলাবলৈ গৈ ইয়াতে তিনি দিছোঁ, ইয়াতে তিনি দিয়াৰ লগে লগে কপাৰটোও তিনিটা হৈ গ'ল, কিন্তু ইয়াতে কপাৰ কেইটা আছে, এটা আছে, গতিকে ইয়াতো এটা কি দি দিয়া, তিনি হৈ গ'ল, নিশ্চয় বুজি পাইছা। এতিয়া নেক্সট লাষ্টটো চাওঁ, ছেভেনৰ ডি নম্বৰটো চাবা, বেৰিয়াম ক্লোৰাইড, বেৰিয়াম ক্লোৰাইড বি এ চি এল টু, বেৰিয়াম ক্লোৰাইড বি এ চি এল টু কাৰ লগত বিক্ৰিয়া কৰিছে, পটাছিয়াম ছালফেট, তাৰমানে বেৰিয়ামৰ যোজোতা দুই, ক্লোৰিনৰ যোজোতা ওৱান, সেইকাৰণে দুইটো তাতে আহিছে, পটাছিয়াম ছালফেটৰ লগত বিক্ৰিয়া কৰিছে, কে এছ অ' ফ'ৰ, পটাছিয়ামৰ যোজোতা ওৱান, ছালফেটৰ যোজোতা দুই, দুইটো ইফালে আহিব, কে টু এছ অ' ফ'ৰ, পটাছিয়াম ছালফেটৰ সংকেতটো হ'ল কে টু এছ অ' ফ'ৰ। তাৰপিছত বেৰিয়াম ছালফেট বি এ, বেৰিয়াম ছালফেটৰ কাৰণে এছ অ' ফ'ৰ, বেৰিয়ামৰো যোজোতা দুই, ছালফেটৰো যোজোতা দুই, দুটা যেতিয়া একে হ'ব লিখিব নালাগে, ঠিক আছে, প্লাছ কি পটাছিয়াম ক্লোৰাইড, পটাছিয়ামৰ কাৰণে একে, ক্লোৰাইড মানে চি এল, গতিকে দুয়োটাৰে যোজোতা ওৱান লিখিব নালাগে, ঠিক আছে। এতিয়া চোৱা আমি সন্তুলন কৰিম, নিশ্চয় বুজি আছা, বেৰিয়াম কেইটা আছে, এটা আছে, এইফালেও বেৰিয়াম কেইটা আছে, এটাই আছে, হয়নে, তাৰপিছত ক্লোৰিন কেইটা আছে, এইফালে দুটা আছে, কিন্তু এইফালে কেইটা আছে, এটা আছে, আৰামছে ইয়াতে এটা কি দি দিয়া, দুই দি দিয়া, ক্লোৰিন ক্লোৰিন মিলি গ'ল, ঠিক আছে। এতিয়া ইয়াতে দুই দিয়াৰ লগে লগে পটাছিয়াম কেইটা হৈ গ'ল, দুটা, ইয়াতে পটাছিয়াম দুটা মিলি গ'ল, বেৰিয়াম মিলিল, ক্লোৰিন মিলালোঁ, পটাছিয়াম মিলিল, এতিয়া ছালফাৰ মিলিল নে নাই, ছালফাৰ এটা আছে, ইয়াতো এটা আছে, অক্সিজেন মিলিল নে নাই চোৱা, চাৰিটা আছে, ইয়াতো চাৰিটা আছে, ধুনীয়াকৈ মিলি গৈছে। কিবা বুজি নোপোৱা থাকিলে জনাবা, আৰু বস্তুবিলাক তোমালোকে যিমান টান বুলি ভাবা সিমান টান নহয়, বহুত ইজি, গতিকে আজিলৈ এৰিছোঁ, নেক্সট পাৰ্ট ছিক্সত তোমালোকে কুৱেশ্যন নম্বৰ এইট পাবা, আৰু বাকী কুৱেশ্যনবিলাকৰ ফুল ডিছকাশ্যন পাবা, আৰু কুৱেশ্যন আনচাৰবিলাক মই তোমালোকক পি ডি এফ প্ৰভাইড কৰিম, তোমালোকক হোৱাটছএপত মোৰ নাম্বাৰটো দিম, কাক কাক কুৱেশ্যন আনচাৰ্ছবিলাক লাগে মোক জনালে হ'ল, মই তেতিয়া তোমালোকক পি ডি এফবিলাক দি দিম, ঠিক আছে, আৰু কুৱেশ্যনবিলাক মই ফুল ডিছকাছ কৰি দিম, আৰু সেই কুৱেশ্যনৰ আনচাৰবিলাক লিখি দি থকাটো ইমান টাইম নহ'ব, বা তোমালোকৰ বৰিক পাবা, তাৰ আনচাৰবিলাক মই পি ডি এফ যোগে প্ৰদান কৰিম, ঠিক আছে। তো আজিলৈ এৰিছোঁ, ভালকৈ পঢ়া শুনা কৰিবা, পাৰিলে ভিডিঅ'টো শ্বেয়াৰ কৰিবা বন্ধু বান্ধৱীৰ সৈতে, পুনৰ এটা নতুন ভিডিঅ'ৰ সৈতে লগ পাম, বাই বাই, নমস্কাৰ।